হেল্ল' এভৰিৱান ৱেলকাম বেক টু অছম জি কে ইউটিউব চেনেল বন্ধুসকল আজিৰ ভিডিঅ'টিত আমি আছাম ডায়েক ৰিক্ৰুইটমেণ্ট গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰ আছাম পুলিচ আদি যিকোনো ধৰণৰ প্ৰতিযোগিতামূলক পৰীক্ষাৰ বাবে প্ৰয়োজন হোৱাকৈ মষ্ট ইম্পৰ্টেণ্ট পঞ্চাছটা অসমীয়া সাধাৰণ জ্ঞানৰ প্ৰশ্ন আলোচনা কৰিম এই কুৱেশ্যনসমূহ আপোনালোকৰ আগন্তুক পৰীক্ষাৰ বাবে অতিকৈ সহায়ক হ'ব পাৰে সেয়েহে ভিডিঅ'টো শেষলৈকে চাই থাকক আজিৰ ভিডিঅ'ৰ প্ৰথম কুৱেশ্যনটো হৈছে অসমৰ মুঠ মাটিকালি কিমান হোৱাট ইজ দ্য টোটেল লেণ্ড এৰিয়া অৱ আছাম ইয়াৰ শুদ্ধতো অপশ্যন বি ছেভেণ্টি এইট থাউজেণ্ড ফ'ৰ হাণ্ড্ৰেড থাৰ্টি এইট স্কোৱাৰ কিলোমিটাৰ অসমৰ মুফ মাটিকালি হৈছে আঠসত্তৰ হাজাৰ চাৰিশ আঠত্ৰিছ বৰ্গ কিলোমিটাৰ ইয়াৰ লগতে আপোনালোকে মনত ৰাখি থ'ব মাটিকালিৰ ফালৰ পৰা অসম হৈছে ভাৰতৰ ষোল্লতম ৰাজ্যেক্স কুৱেশ্যনটো চাওঁ পৃথিৱীৰ ক্ষুদ্ৰতম নদীদ্বীপটোৰ নাম কি হোৱাট ইজ দ্য নেম অফ দ্য স্মলেষ্ট ৰিভাৰ আইলেণ্ড ইন দ্য ৱৰ্ল্ড ইয়াৰ সূদ্ধত্তৰটো অপশ্যন চি উমানন্দ পৃথিৱীৰ আটাইতকৈ সৰু নদীদ্বীপটো হৈছে উমানন্দ এই নদীদ্বীপটো ব্ৰহ্মপুত্ৰ নদীৰ মাজত অৱস্থিত নগ'ল এই উমানন্দ দ্বীপটোক ব্ৰিটিছসকলে পিকক আইলেণ্ড বুলিও কৈছিল নেক্সট কুৱেশ্যনটো হৈছে অসমৰ সৰ্বোচ্চ শৃংগটোৰ নাম কি হোৱাট ইজ দ্য নেম অফ দ্য হায়েষ্ট পিক ইন আছাম ইয়াৰ সুদ্ধত্তৰটো অপশ্যন ডি বৰাইল অসমৰ আটাইতকৈ ওখ শৃংগটো হৈছে বৰাল শৃংগ পিছৰ প্ৰশ্নটো হৈছে ভূপেন হাজৰিকা সেতু কোনখন নদীৰ ওপৰত অৱস্থিত দ্য ভূপেন হাজৰিকা ব্ৰীজ ইজ লোকেটেড অন হুইচ ৰিভাৰ ইয়াৰে শুদ্ধতৰটো অপশ্যন ডি লোহিত আপোনালোকে ভালদৰে মনত ৰাখি থব এই ভূপেন হাজৰিকা সেতুখনক ধলাহদিয়া সেতু বুলিও কোৱা হয় আৰু এই সেতুখন বা এই দলংখন লোহিত নদীৰ ওপৰত নিৰ্মাণ কৰা হৈছে মন গ'ল এই ভূপেন হাজৰিকা দলঙৰ মুঠ দৈৰ্ঘ হৈছে ন দশমিক এক পাঁচ কিলোমিটাৰ নেক্সট কুৱেশ্যনটো হৈছে বনৰীয়া ঘূৰা পোৱা বিশ্বৰ একমাত্ৰ ৰাষ্ট্ৰীয় উদ্যানখনৰ নাম কি হোৱাট ইজ দ্য নেম অফ দ্য অ'নলি নেশ্যনেল পাৰ্ক ইন দ্য ৱৰ্ল্ড হুৱেৰ ৱাইল্ড হৰ্ছেছ আৰ ফাউণ্ড ইয়াৰ কাৰেক্ট এন্সাৰটো অপশ্যন চি ডিব্ৰু চৈখোৱা বনৰীয়া ঘূৰা পোৱা বিশ্বৰ একমাত্ৰ ৰাষ্ট্ৰীয় উদ্যানখন হৈছে ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যান এই ৰাষ্ট্ৰীয় উদ্যানখন ক'ত অৱস্থিত আপোনালোকে মনত ৰাখি থ'ব মন গ'ল ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানখন ডিব্ৰুগড় আৰু তিনিচুকীয়া জিলাত অৱস্থিত নেক্সট কুৱেশ্যনটো হৈছে পবিতৰা অভয়াৰণ্য কোন জিলাত অৱস্থিত পবিতৰা চেংচুৰি ইজ লকেটেড ইন হুইটছ ডিষ্ট্ৰিক্ট ইয়াৰে কাৰেক্ট এনচাৰটো হ'ব অপশ্যন এ মৰিগাঁও পবিতৰা বন্যপ্ৰাণী অভয়াৰণ্যটো মৰিগাঁও জিলাত অৱস্থিত পিছৰ প্ৰশ্নটো হৈছে গৰম পানীৰ ওহ থকা অসমৰ একমাত্ৰ অভয়াৰণ্যখনৰ নাম কি হোৱাট ইজ দ্য নেম অফ দ্য অ'নলি চেংচুৰি ইন আছাম উইথ হট স্প্ৰিংছ ইয়াৰ কাৰ্ট এন্সাৰটো অপশ্যন বি গৰম পানী গৰম পানী উহ থকা অসমৰ একমাত্ৰ অভয়াৰণ্যখন হৈছে গৰম পানীৰ অভয়াৰণ্য আৰু এই অভয়াৰণ্যখন কাৰ্বি আংলং জিলাত অৱস্থিত নেক্সট কুৱেশ্যনটো হৈছে পূবৰ আমাজন বুলি কাক কোৱা হয় হুইজ কল্ড দ্য ইষ্টাৰ্ণ আমাজন খুবেই ইম্পৰ্টেণ্ট কুৱেশ্যন হয় ইয়াৰে শুদ্ধতৰটো অপশ্যন ডি ডিহিং পাটকাই দিহিং পাটকাইক পূৱৰ আমাজন বুলি কোৱা হয় নেক্সট কুৱেশ্যনটো হৈছে শদিয়াৰ তামৰেশ্বৰী মন্দিৰত নৰবলি প্ৰথা কোনে বন্ধ কৰাইছিল হু ষ্টপ দ্য প্ৰেক্টিচ অৱ হিউমেন ছেক্ৰিফাইচ ইন দ্য তামৰেশ্বৰী টেম্পল ইন চদিয়া শুদ্ধত্তৰটো অপশ্যন এ গৌৰীনাথ সিংহ আহোম স্বৰ্গদেৱ গৌৰীনাথ সিংহই শদিয়াৰ কামৰেশ্বৰী মন্দিৰত নৰবলি প্ৰথা বন্ধ কৰাইছিল নেক্সট কুৱেশ্যনটো হৈছে অসমৰ প্ৰথম গুৰুদ্বাৰ টেগ বাহাদুৰ চাহিব জী ক'ত অৱস্থিত হুৱেৰ ইজ দ্য ফাৰ্ষ্ট গুৰুদ্বাৰ টেগ বাহাদুৰ চাহিব জী লোকেটেড ইন আছাম ইয়াৰ শুদ্ধতো অপশ্যন ডি ধুবুৰী অসমৰ প্ৰথম গুৰুদ্বাৰ টেগ বাহাদুৰ চাহিব জী ধুবুৰী জিলাত অৱস্থিত নেক্সট কুৱেশ্যনটো হৈছে বড়োসকলৰ প্ৰধান জাতীয় উৎসৱ কি খুবেই ইম্পৰ্টেণ্ট কুৱেশ্যন হয় হোৱাট ইজ দ্য মেইন কালচাৰেল ফেষ্টিভেল অফ বৰচ ইয়াৰ শুদ্ধত্তৰটো অপশ্যন বি বাইচাগু বড়োসকলৰ প্ৰধান জাতীয় উৎসৱ হৈছে বাইছাগু পিছৰ প্ৰশ্নটো হৈছে আলি আই লৃগাং কোন জনগোষ্ঠীয়ে পালন কৰে হুইটছ ট্ৰাইব চেলিব্ৰেটছ আলি আই লৃগাং উদ্ধপশ্যন বি মিচিং মনো গ'ল মিচিং জনগোষ্ঠীৰ লোকসকলে আলি আই লৃগং উৎসৱটো উদযাপন কৰে পিছৰ প্ৰশ্নটো হৈছে কোন ৰজাৰ ৰাজত্বকালত হিউ এন চাং কামৰূপলৈ আহিছিল ডিউৰিং দ্য ৰেইন অফ হুইচ কিং ডিড হিউ এন চাং ব্ৰিং ভিজিট কামৰূপ ইয়াৰ শুদ্ধতৰটো অপশ্যন চি ভাস্কৰ বৰ্মন মনগ'ল ভাস্কৰ বৰ্মনৰ ৰাজত্বকালত হিউ এন চাং কামৰূপ ভ্ৰমণ কৰিবলৈ আহিছিল যদি আপোনালোকৰ পৰীক্ষাত প্ৰশ্নটো এনেদৰে আহে যে কাৰ ৰাজত্ব কালত হিউৱেন চাং ভাৰতলৈ আহিছিল তেনেহ'লে তাৰ আঞ্চাৰটো হৈ যাব হৰ্ষবৰ্ধন হৰ্ষবৰ্ধনৰ ৰাজত্ব কালতেই হিউৱেন চাং ভাৰতলৈ আহিছিল নেক্সট কুৱেশ্যনটো হৈছে ৰাম বিজয় নাটকখন কোনে ৰচনা কৰিছিল সুৰ দ্য ড্ৰামা ৰাম বিজয় ইয়াৰ শুদ্ধতৰটো অপশ্যন বি শংকৰদেৱ শ্ৰীমন্ত শংকৰদেৱে ৰাম বিজয় নাটকখন ৰচনা কৰিছিল পিছৰ প্ৰশ্নটো হৈছে আহোম সাম্ৰাজ্য কোনে প্ৰতিষ্ঠা কৰিছিল হু ফাউণ্ডেড দ্য আহোম এম্পায়াৰ ইয়াৰ সুদ্ধপশ্যন দি চুকাফা চুকাফাই বাৰশ আঠাইছ খ্ৰীষ্টাব্দত আহোম সাম্ৰাজ্য প্ৰতিষ্ঠা কৰিছিল নেক্সট কুৱেশ্যনটো হৈছে অসমৰ প্ৰথম চাহ খেতিয়কজনৰ নাম কি হোৱাট ইজ দ্য নেম অফ দ্য ফাৰ্ষ্ট টি ফাৰ্মাৰ অফ আছাম কাৰেক এন্সাৰটো অপশ্যন চি মণিৰাম দেৱান অসমৰ প্ৰথম চাহ খেতিয়কজন আছিল মণিৰাম দেৱান তেওঁৰ সম্পূৰ্ণ নামটো আছিল মণিৰাম দত্ত বৰুৱা নেক্সট কুৱেশ্যনটো হৈছে কিমান চনত বড়ো চুক্তি স্বাক্ষৰিত হৈছিল ইন হুইচ ইয়াৰ ৱাজ দ্য বড়ো ৰেকৰ্ড চাইন মন অকল কাৰেক্ট এন্সাৰটো অপশ্যন চি টু থাউজেণ্ড থ্ৰী দুহেজাৰ তিনি চনত বড়ো চুক্তি স্বাক্ষৰিত হৈছিল নেক্সট কুৱেশ্যন অসমৰ ৰাজ্যিক বৃক্ষবিধৰ নাম কি হোৱাট ইজ দ্য ন নেম অৱ দ্য ষ্টেট ট্ৰি অফ আছাম ইয়াক এন্সাৰটো অপশ্যন চি হুলুং অসমৰ ৰাজ্যিক বৃক্ষবিধ হৈছে হুলুং বৃক্ষ নেক্সট কুৱেশ্যনটো হৈছে ভ্ৰাম্যমান থিয়েটাৰৰ জনক কোন আছিল হু আজ দ্য ফাডাৰ অৱ মোবাইল থিয়েটাৰ ইয়াৰ কাৰ এন্সাৰটো অপশ্যন বি অচ্যুত লহকৰ অচ্যুত লহকৰক ভ্ৰাম্যমান থিয়েটাৰৰ জনক বা পিতৃ বুলি জনা যায় নেক্সট কুৱেশ্যন অসমৰ প্ৰথম চাহ নিলাম কেন্দ্ৰ ক'ত স্থাপন কৰা হৈছিল হুৱেৰ ৱাজ দ্য ফাৰ্ষ্ট টি অপশ্যন চেণ্টাৰ এষ্টাব্লিছ ইন আছাম ইয়াৰ কাৰ্ক এন্সাৰটো অপশ্যন ডি গুৱাহাটী অসমৰ প্ৰথম চাহ নিলাম কেন্দ্ৰটো গুৱাহাটীত স্থাপন কৰা হৈছিল অনু গুৱাহাটীৰ চাহ নিলাম কেন্দ্ৰটো ঊনৈছশ সত্তৰ চনত প্ৰতিষ্ঠা কৰা হৈছিল আপোনালোকে মনত ৰখি থ'ব নেক্সট কুৱেশ্যনটো হৈছে ভাৰত তথা অসমৰ প্ৰথম তেল শোধনাগাৰ ক'ত স্থাপন কৰা হৈছিল হুৱেৰ ৱাজ দ্য ফাৰ্ষ্ট অইল ৰিফাইনেৰি ইন ইণ্ডিয়া এণ্ড আছাম এষ্টাব্লিছ ইয়াৰে সুধৰ্তৰটো অপশ্যন ডি ডিগবৈ বন্ধু ক'ল ঊনৈছশ এক চনত মনত ৰাখি থ'ব ঊনৈছশ এক চনত ভাৰত তথা অসমৰ প্ৰথমটো তেল সোধনাগাৰ স্থাপন কৰা হৈছিল ডিগবৈত নেক্সট কুৱেশ্যনটো হৈছে প্ৰথম অসমীয়া হাস্য ব্যংগ ৰক্ষাত্মক ছবিখনৰ নাম কি হোৱাট ইজ দ্য নেম অৱ দ্য ফাৰ্ষ্ট আছামিজ কমেডী ফিল্ম ইয়াৰ শুদ্ধ অপশ্যন ডি ইটো সিটো বহুটো প্ৰথম অসমীয়া হাস্যব্যংগ ৰচাত্মক অৰ্থাৎ কমিক ফিল্মটো আছিল ইটো সিটো বহুটো আৰু এই ছবিখন মুক্তি পাইছিল ঊনৈছশ তেষষ্ঠি চনত নেক্সট কুৱেশ্যনটো হৈছে ভূপেন হাজৰিকাই কিমান চনত শ্ৰেষ্ঠ সংগীত পৰিচালকৰ ৰাষ্ট্ৰীয় পুৰস্কাৰ লাভ কৰিছিল ইন হুইচেৰ ডিট ভূপেন হাজৰিকা উইন দ্য নেশ্যনেল এৱাৰ্ড ফৰ বেষ্ট মিউজিক ডাইৰেক্টৰ ইয়াৰে সুধৰ্তৰটো অপশ্যন চি নাইটিন ছেভেণ্টি ফাইভ ঊনৈছশ পয়সত্তৰ চনত ডঃ ভূপেন হাজৰিকাই শ্ৰেষ্ঠ সংগীত পৰিচালকৰ ৰাষ্ট্ৰীয় সন্মান অৰ্থাৎ নেশ্যনেল প্ৰাইজ পাইছিলে নেক্সট কুৱেশ্যনটো চাওঁ কিমান চনত সংগীত নাটক একাডেমীয়ে সত্ৰীয়া নৃত্যক শাস্ত্ৰীয় নৃত্যৰূপে স্বীকৃতি প্ৰদান কৰিছিল ইন হুইচ ইয়াৰ দি সংগীত নাটক একাডেমী ৰিকগনাইজ সত্ৰীয়া ডান্স এজ এ ক্লাছিকেল ডান্স ইয়াক এনচাৰটো অপশ্যন বি টু থাউজেণ্ড দুহেজাৰ চনৰ পোন্ধৰ নৱেম্বৰ তাৰিখে সংগীত নাটক একাডেমীয়ে সত্ৰীয়া নৃত্যক শাস্ত্ৰীয় নৃত্যৰূপে স্বীকৃতি প্ৰদান কৰিছিল নেক্সট কুৱেশ্যনটো হৈছে অশ্বকান্ত মন্দিৰ ক'ত অৱস্থিত হুৱেট ইজ দ্য অষ্টকান্ত টেম্পল লোকেটেড বন্ধুগোল ইয়াৰ কাৰাৰটো অপশ্যন এ গুৱাহাটী অস্ত্ৰকান্ত মন্দিৰ গুৱাহাটীত অৱস্থিত নেক্সট কুৱেশ্যনটো চাওঁ উমানন্দ মন্দিৰ কোনে নিৰ্মাণ কৰাইছিল হু বিল্ড দ্য উমানন্দ টেম্পল ইয়াৰ সুন্দৰ্তৰটো অপশ্যন ডি গদাধৰ সিংহ আহোম স্বৰ্গদেউ গদাধৰ সিংহই উমানন্দ মন্দিৰ নিৰ্মাণ কৰাইছিল নেক্সট কুৱেশ্যনটো হৈছে ধুৱাহাটা বেলগুৰি সত্ৰ কোনে প্ৰতিষ্ঠা কৰিছিল হু ফাউণ্ডেড দ্য ধোঁৱা হাতা বেলগুৰি সত্ৰ ইয়াৰ কাৰ এন্সাৰটো অপশ্যন এ শংকৰদেৱ শ্ৰীমন্ত শংকৰদেৱে ধোঁৱা হাতা বেলগুৰি সত্ৰ প্ৰতিষ্ঠা কৰিছিল নেক্সট কুৱেশ্যনটো হৈছে অসমীয়া ল'ৰাৰ মিত্ৰ গ্ৰন্থখনৰ লিখক কোন হু ইজ দ্য অথৰ অৱ দ্য বুক অসমীয়া ল'ৰাৰ মিত্ৰ ইয়াৰ সুদ্ধতৰটো অপশ্যন চি আনন্দৰাম ঢেকীয়াল ভূষণ শুনগ'ল অসমীয়া ল'ৰাৰ মিত্ৰ গ্ৰন্থখনৰ লিখক আছিল আনন্দৰাম ঢেকীয়াল ভূষণ নেক্সট কুৱেশ্যনটো হৈছে অসমৰ প্ৰথম সংবাদপত্ৰখনৰ নাম কি হোৱাট ইজ দ্য নেম অফ দ্য ফাৰ্ষ্ট নিউজ পেপাৰ ইন আছাম এনচাৰটো অপশ্যন ডি অৰুণোদয় অসমৰ প্ৰথম সংবাদপত্ৰখন আছিল অৰুণোদয় নেক্সট কুৱেশ্যনটো হৈছে প্ৰথম অসমীয়া ছনেট কবিতাটোৰ নাম কি হোৱাট ইজ দ্য নেম অফ দ্য ফাৰ্ষ্ট আছামিজ ছট পয়েম ইয়াৰে শুদ্ধতৰটো অপশ্যন চি প্ৰিয়তমাৰ চিঠি মনোগোল প্ৰথম অসমীয়া ছনেট কবিতাটো আছিল প্ৰিয়তমাৰ চিঠি আৰু এই কবিতা পুঠিখন জোনাকী আলোচনীত প্ৰথম প্ৰকাশ পাইছিল মনোগোল এই ছনেট কবিতাটো হেমচন্দ্ৰ গোস্বামীয়ে ৰচনা কৰিছিল এইকেইটা কথা মন ৰখি থ'ব ইয়াৰ ওপৰতো পৰীক্ষাত প্ৰশ্ন আহিব পাৰে নেক্সট কুৱেশ্যনটো হৈছে লক্ষ্মীনাথ বেজবৰুৱাৰ ছদ্মনাম কি আছিল হোৱাট ইজ দ্য নিক নেম অফ লক্ষ্মীনাথ বেজবৰুৱা ইয়াৰ কাৰে এনচাৰটো অপশ্যন চি কৃপাবৰ বৰবৰুৱা মনোগোল লক্ষ্মীনাথ বেজবৰুৱাৰ ছদ্মনাম আছিল কৃপাবৰ বৰবৰুৱা মনগ'ল ইয়াৰ পিছৰ প্ৰশ্নটো আপোনালোকৰ বাবে ৰাখিছোঁ প্ৰশ্নটো সুধিছে এন ডি খুৰাৰ প্ৰকৃত নাম কি আছিল হোৱাট ৱাজ আংকল এন ডিছ ৰিয়েল নেম অপশ্যনকেইটা দি আছে লক্ষ্মীনাথ বেজবৰুৱা ডক্টৰ নগেন দত্ত বিষ্ণুপ্ৰসাদ ৰাভা নেহেম বৰুৱা আশা কৰিছোঁ ইয়াৰ শুদ্ধত্বৰটো আপোনালোকে কমেণ্টত নিশ্চয় জনাই দিব এতিয়া আমি নেক্সট কুৱেশ্যনটো চাওঁ আহক নেক্সট কুৱেশ্যনটো কি দিছে স্বাধীন অসমৰ প্ৰথমগৰাকী শিক্ষামন্ত্ৰী কোন আছিল হু আজ দ্য ফাৰ্ষ্ট মিনিষ্টাৰ অফ এডুকেশ্যন অফ ইণ্ডিপেণ্ডেণ্ট আছাম ইয়াৰ শুদ্ধত্তৰটো অপশ্যন ডি মহম্মদ ছাদুল্লাহ স্বাধীন অসমৰ প্ৰথমগৰাকী শিক্ষামন্ত্ৰী আছিল মহম্মদ চাদুল্লা নেক্সট কুৱেশ্যনটো হৈছে ভাৰত ৰত্ন বঁটা লাভ কৰা অসমৰ প্ৰথম ব্যক্তিজনৰ নাম কি হোৱাট ইজ দ্য নেম অফ দ্য ফাৰ্ষ্ট পাৰ্চন ইন আছাম টু বি এৱাৰ্ডেড দ্য ভাৰত ৰত্ন ইয়াৰে শুদ্ধতৰটো অপশ্যন চি গোপীনাথ বৰদলৈ নেক্সট কুৱেশ্যনটো হৈছে কোনখন তেল কোনখন তেল শোধনাগাৰক অসম চুক্তিৰ শোধনাগাৰ হিচাপে জনা যায় হুইচ অইল ৰিফাইনেৰী ইজ নৌন এজ দ্য আছাম এগ্ৰিমেণ্ট ৰিফাইনেৰী ইয়াক আৰ এন্সাৰটো অপশ্যন চি এ নুমলীগড় মনুগোল নুমলীগড় তেল শোধনাগাৰটোক অসম চুক্তিৰ শোধনাগাৰ বুলি জনা যায় নেক্সট কুৱেশ্যনটো হৈছে অসমত কিমানখন আই আই টি প্ৰতিষ্ঠান আছে হাউ মেনি আই আই টিজ আৰয়াৰ ইন আছাম ইয়াক আৰ এন্সাৰটো অপশ্যন এ ৱান মনুগোল অসমত এখন আই আই টি প্ৰতিষ্ঠান আছে আৰু সেইখন হৈছে গুৱাহাটী আই আই টি মনে ক'লে এই গুৱাহাটী আই আই টিখন প্ৰতিষ্ঠা হৈছিল ঊনৈছশ চৌৰান্নব্বৈ চনত মন ৰাখি থ'ব নাইনটিন নাইনটি ফ'ৰত আই আই টি গুৱাহাটীখন প্ৰতিষ্ঠা হৈছিল নেক্সট কুৱেশ্যনটো হৈছে সদৌ অসম ছাত্ৰ সন্থা কিমান চনত গঠন হৈছিল ইন হুইচ ইয়েৰ ৱাজ দ্য চদৌ অসম ছাত্ৰ সন্থা ফৰ্ম ইয়াৰ শুদ্ধত্তৰটো অপশ্যন ডি নাইণ্টিন ছিক্সটি চেভেন ঊনৈছশ সাতষষ্ঠি চনৰ আঠ আগষ্ট তাৰিখে সদৌ অসম ছাত্ৰ সন্থা গঠন হৈছিল পিছৰ প্ৰশ্নটো হৈছে অসমৰ প্ৰথম ৰাজনৈতিক সংগঠনটোৰ নাম কি আছিল হোৱাট ইজ দ্য নেম অফ দ্য ফাৰ্ষ্ট পলিটিকেল এছ'চিয়েচন ইন আছাম ইয়াৰে সুধৰ্তৰটো হ'ব অপশ্যন বি আছাম এছ'চিয়েচন নেক্সট কুৱেশ্যনটো চাওঁ প্ৰথম অসমীয়া মহিলা আলোচনীখনৰ নাম কি হোৱাট ইজ দ্য নেম অফ দ্য ফাৰ্ষ্ট আছামিজ ওমেন্স মেগাজিন মনে ক'লে ইয়াৰ কাৰ্ক এন্সাৰটো অপশ্যন এ ঘৰ জেউতি প্ৰথম অসমীয়া মহিলা আলোচনীখন আছিল ঘৰ জেউতি নেক্সট কুৱেশ্যনটো চাওঁ কিমান চনত পোনপ্ৰথমবাৰৰ বাবে অসমত ৰাষ্ট্ৰীয় ক্ৰীড়া অনুষ্ঠিত হৈছিল ইন হুইচ ইয়াৰ ৱাজ দ্য ফাৰ্ষ্ট নেশ্যনেল গেম হেল্ড ইন আছাম ইয়াৰ কাৰেক্ট এন্সাৰটো অপশ্যন বি টু থাউজেণ্ড ছেভেন দুহেজাৰ সাত চনত অসমত প্ৰথমবাৰৰ বাবে ৰাষ্ট্ৰীয় খেল অনুষ্ঠিত হৈছিল পিছৰ প্ৰশ্নটো হৈছে কৰম পূজা কোনে কোন জনগোষ্ঠীয়ে পালন কৰে হুইচ ট্ৰাইব চেলিব্ৰেটছ কৰম পূজা ইয়াৰে সুন্দৰ্তৰটো অপশ্যন এ চাহ জনগোষ্ঠী মন গ'ল টি ট্ৰাইবছ অৰ্থাৎ চাহ জনগোষ্ঠীৰ লোকসকলে কৰম পূজা উদযাপন কৰে নেক্সট কুৱেশ্যনটো হৈছে নৱগ্ৰহ মন্দিৰ ক'ত অৱস্থিত হুৱেৰ ইজ দ্য নৱগ্ৰহ টেম্প'ল লোকেটেড কাৰ অপশ্যন এ চিত্ৰাচল হিল মনগ'ল গুৱাহাটী চহৰৰ চিত্ৰাচল পাহাৰত নৱগ্ৰহ মন্দিৰ অৱস্থিত পিছৰ প্ৰশ্নটো হৈছে অসমৰ সাংস্কৃতিক ৰাজধানী বুলি কোনখন চহৰক কোৱা হয় হুইচ চিটি ইজ কল্ড দ্য কালচাৰেল কেপিটেল অফ আছাম ইয়াৰে সুধৰটো অপশ্যন ডি যোৰহাট মনোগোল যোৰহাট চহৰখনক সাংস্কৃতিক ৰাজধানী বুলি কোৱা হয় নেক্সট কুৱেশ্যনটো হৈছে অসমৰ কোন জিলাত সাক্ষৰতাৰ হাৰ সৰ্বাধিক হুইটছ ডিষ্ট্ৰিক্ট অৱ আছাম হেজ দ্য হায়েষ্ট লিটাৰেচি ৰেট ইয়াৰে শুদ্ধতৰটো অপশ্যন বি এ কামৰূপ মনুগল অসমৰ কামৰূপ জিলাখনৰ সাক্ষৰতাৰ হাৰ আটাইতকৈ বেছি নেক্সট কুৱেশ্যনটো হৈছে শংকৰদেৱে শংকৰদেৱে ৰচনা কৰা আটাইতকৈ সৰু পুথিখনৰ নাম কি হোৱাট ইজ দ্য ন ন ন ন ন নেম অৱ দ্য স্মলেষ্ট বুক ৰিটেইন বাই শংকৰদেৱ ইয়াৰে সুদ্ধ অপশ্যন এ গুণমালা মন অকল শ্ৰীমন্ত শংকৰদেৱে ৰচনা কৰা আটাইতকৈ সৰু পুথিখন হৈছে গুণমালা পিছৰ প্ৰশ্নটো চাওঁ অসমত ক্ৰীড়া দিৱস কোন তাৰিখে পালন কৰা হয় অন হুইচ ডেট ইজ ক্ৰীড়া দিৱস চেলিব্ৰেটেড ইন আছাম সুদ্ধতৰটো অপশ্যন চি ছেভেনটিন অক্টোবৰ সোতৰ অক্টোবৰ তাৰিখে অসমত ক্ৰীড়া দিৱস পালন কৰা হয় ইয়াৰ লগতে আপোনালোকে মই ৰাখি থ'ব অসমত অভিৰুচি ক্ৰীড়া দিৱস তিনি ছেপ্টেম্বৰ তাৰিখে পালন কৰা হয় নেক্সট কুৱেশ্যনটো হৈছে শুৱালকুছি কিহৰ বাবে বিখ্যাত হোৱাট ইজ শুৱালকুছি ফেমাছ ফৰ ইয়াৰে কাৰ অপশ্যন ডি বস্ত্ৰশিল্প অৰ্থাৎ টেক্সটাইল ইণ্ডাষ্ট্ৰি বস্ত্ৰশিল্পৰ বাবেই শুৱালকুছি বিখ্যাত মনসকল আজিৰ ভিডিঅ'ৰ শেষৰ কুৱেশ্যনটো হৈছে অসমীয়া গদ্য সাহিত্যৰ জনক বুলি কাক কোৱা হয় হুইচ কনচিডাৰ্ড দ্য ফাডাৰ অফ আছামিজ প্ৰিটাৰেচাৰ ইয়াৰ কাৰেক্ট এন্সাৰটো অপশ্যন ডি ভট্টদেৱ ভট্টদেৱক অসমীয়া গদ্য সাহিত্যৰ পিতৃ বা জনক বুলি কোৱা হয় মনুগোল ভট্টদেৱৰ সম্পূৰ্ণ নামটো হৈছে বৈকুণ্ঠনাথ ভাগৱত ভট্টাচাৰ্য আজি ভিডিঅ'টো আপোনালোকৰ বাবে ইনফৰ্মেটিভ হ'লে ভিডিঅ'টো এটা লাইক কৰি দিব আৰু এনেধৰণৰ ডেইলি ভিডিঅ'সমূহ পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেলাইকণটো দবাই দিব ধন্যবাদ